অখিল গগৈ গগ ইমান সোনকালে কারো মাপ খোঁজা বা ক্ষমা খোঁজাটা আজিলেক দেখা না বিজেপির ব্যক্তি সকলকে সকল কাপের বলছিল অখিল গগৈ ডাঙরিয়ায় এনেক আনকি যে কামাখ্যা মন্দির কে যাব লাগে আমি কামাখ্যা মন্দির না যাও এত অখিল গগৈ ডাঙরাই ক্ষমা খোঁজাটা আমি দেখা নাপালো পাল কাৰ্যকৰ্তা সকলক গালি পাৰি দুঘণ্টা তিন ঘন্টার ভিতর ক্ষমা খোঁজাটা তেওঁহে জানিব তাৰ অন্তৰ্নিহিত উদ্দেশ্য ইমান কি তেওঁৰ গাত লাগিলে কোনে তেওঁক ইমান প্ৰেছাৰ দিলে যে ৰাতি দুভাগ ৰাতি তেওঁ নোখোৱাকৈ থাকি ফেচবুক লাইভ কৰিব লগা হ'ল ৰাতিপুৱাও কৰিব পাৰি নহয় অখিল গগৈ ডাঙৰীয়াই ইমান সোনকালে কাৰোবাক মাপ খোজাটো বা ক্ষমা খোজাটো আজিলৈকে মই দেখা নাছিলোঁ হয় ডেফিনেটলি তেখেতে বিজেপিৰ ব্যক্তিসকলকে কাফেৰ বুলি কৈছিলে বিজেপিৰ ব্যক্তিসকল আমাৰ কাৰণেতো আপোন কিন্তু তথাপিতো কৈছোঁ যিহেতু অখিল গগৈ ডাঙৰীয়াৰ ট্ৰেক ৰেকৰ্ডত কাৰোবাক কাৰোবাক ক্ষমা খোজা ইমান সোনকালে আগতে কেতিয়াও হোৱা নাছিলে অখিল গগৈ ডাঙৰীয়াই এনেকৈ আনকি কৈছিলে যে কামাখ্যা মন্দিৰ কিয় যাব লাগে আমিতো কামাখ্যা মন্দিৰ নাযাওঁ তেতিয়াতো অখিল গগৈ ডাঙৰীয়াই ক্ষমা খোজাটো আমি দেখা নাপালোঁ মানে হিন্দু ধৰ্মৰ মানুহক যদি ক'ৰবাত কেতিয়াবা ব্যৱহাৰো কৰিছে বা বেয়াকৈও কৈছে তেওঁ তাৎক্ষণিকভাৱে বা কেতিয়াও ক্ষমা খোজা আমাৰ পৰিলক্ষিত হোৱা নাই কিন্তু বিজেপিৰ মুছলমান কাৰ্যকৰ্তাসকলক গালি পাৰি দুঘণ্টা তিনি ঘণ্টাৰ ভিতৰতে ক্ষমা খোজাটো তেওঁহে জানিব তাৰ অন্তৰ্নিহিত উদ্দেশ্য মই ভিডিঅ'টো দেখিছোঁ ৰাতি এটা পোন্ধৰত তেওঁ ভিডিঅ' কৰিছে বা ফেচবুক লাইভ কৰিছে ইমান কি তেওঁৰ গাত লাগিলে কোনে তেওঁক ইমান প্ৰেছাৰ দিলে যে ৰাতি দুভাগ ৰাতি তেওঁ নোখোৱাকৈ থাকি ফেচবুক লাইভ কৰিব লগা হ'ল ৰাতিপুৱাও কৰিব পাৰিলে হয় আজি ৰাতিপুৱাও কৰিব পাৰিলে হয় মানে তেখেতক চাগৈ তেখেতৰ সতীৰ্থসকলে ক'লে যে এইটোৰ পৰা মুছলমান ভোট আপুনি এটাও নেপাব তেওঁৰ যিহেতু মতলব অকল মুছলমান ভোটেই আমি সকলোৰে ভোট আজিকালি বিচাৰোঁ সকলো জানে মুখ্যমন্ত্ৰী ডাঙৰীয়াইতো এতিয়া সকলোৰে ভোট বিচাৰে আমি সকলোৰে ভোট বিচাৰোঁ আমিতো অস্বীকাৰ নকৰোঁ মই আজি পৰহি তাৰ আগদিনাখন মই পৰহি যোৱা পৰহি মই ঢিঙৰূ পৰহিত সভা অনুষ্ঠিত কৰিছোঁ আজিও মই চামগুৰি সমিতিত সভা অনুষ্ঠিত সভাত অংশগ্ৰহণ কৰিম আমিতো সকলোৰে ভোট বিচাৰোঁ আমি কাকো বেয়া ব্যৱহাৰ নকৰোঁ আমি কওঁ যে সকলো ৰাষ্ট্ৰবাদী হওক সকলো ভাৰতীয় হওক নেশ্যনেলিষ্ট হওক আমি এটা কথা বেয়া পাওঁ অসমত থাকি যদি পাকিস্তান চাপৰ্ট কৰে কোনোবাই তেতিয়াতো আমি বেয়া পাওঁ এইটো আমি অপেনলি কওঁ কিন্তু এনেকৈ আমি কোনো ধৰ্মক অসন্মান নকৰোঁ অখিল গগৈ ডাঙৰীয়াই কামাখ্যা মন্দিৰলৈ নাযাওঁ বুলি হিন্দুক হিন্দুৰ ধৰ্মীয় অনুভূতিত আঘাত কৰে আৰু মুছলমান মানুহে কিবা এটা ক'লে বেয়া পালে বুলিয়েই ৰাতি এটা বজাত ফেচবুক লাইভ লাইভত আহে গতিকে তেওঁৰ কাৰ প্ৰতি আনুগত্য কাৰ প্ৰতি সন্মান সেইটো কথা সকলোৱে জানে